খিলঞ্জিয়াৰ প্ৰতিবাদত কপিল সোণাপুৰ বেদখলকাৰীৰ বিৰুদ্ধে হাতে হাতে বৰ ঢোল বৰতাল লৈ প্ৰতিবাদ সম্প্ৰতি সোণাপুৰৰ কুচতলিত সাময়িকভাৱে বন্ধ হৈছে প্ৰশাসনৰ উচ্ছেদ অভিযান আগন্তুক 30 ছেপ্টেম্বৰলৈ কচুতলিত প্ৰশাসনৰ উচ্ছেদত নিষেধাজ্ঞা জাৰি কৰিছে গুৱাহাটী উচ্চ ন্যায়ালয়ে ইফালে স্বাধীনতাৰ পূৰ্বে ম্যাদী পট্টাৰ মাটি ক্ৰয় কৰা লোকৰ উচ্ছেদত আদালতে শিথিলতা প্ৰদান কৰাৰ পিছতে চিন্তিত হৈছে স্থানীয় লোক ভুৱা নথিৰে কচুতলিত মাটি কিনা একাংশ বেদখলকাৰী সাৰি যাব নেকি তাক লৈ চিন্তিত হৈ পৰিছে সোণাপুৰৰ জনজাতীয় লোকসকল যাৰ বাবে শনিবাৰে বেদখলকাৰীৰ বিৰুদ্ধে হাতে হাতে বৰতাল বৰঢোল লৈ প্ৰতিবাদ সাব্যস্ত কৰে সোণাপুৰৰ খিলঞ্জীয়া লোকসকলে বহিৰাগতৰ বিৰুদ্ধে আমাৰ ৰণডুংগাৰ কচুতল অঞ্চলেই নহয় ডিমুৰীয়া অঞ্চলৰ যিমানবিলাক বেদখল আছে সেই বেদখল সকলো মুক্ত কৰিব লাগিব ৰণহুংকাৰ দিছোঁ এভেকশ্যন যাতে উচ্ছেদ যাতে বন্ধ নহয় কোনোমতে তাৰ কাৰণে আমি চৰকাৰৰ ওচৰত দাবী জনাইছোঁ প্ৰতিবাদকাৰীৰ দাবী চৰকাৰী সংৰক্ষিত জনজাতীয় এলেকাত থাকিব নোৱাৰিব আন শ্ৰেণীৰ লোক জনজাতীয় লোকৰ ভূমি দখল কৰা প্ৰতিজন লোকক উচ্ছেদৰ দাবী জনাই প্ৰতিবাদী খিলঞ্জীয়া ৰাইজে ইয়াৰ অবৈধ নাগৰিক যিসকল খণ্ডেকৰ নাগৰিক যিসকল বেল্টৰ মুনাফাত নহয় তেওঁলোকক ইয়াৰ পৰা যাবই লাগিব সকলোৰে এটাই দাবী উচ্ছেদ হ'ব লাগে জনজাতীয় আবেষ্টনীৰ ভূমি সংৰক্ষিত হ'ব লাগে ইপিনে কচুতলিত বেদখলকাৰীৰ উচ্ছেদৰ সময়ত আৰক্ষী প্ৰশাসনৰ ওপৰত আক্ৰমণ চলোৱা দুষ্কৃতিকাৰীৰ বিৰুদ্ধেও কঠোৰতম ব্যৱস্থা গ্ৰহণৰ দাবী জনাইছে প্ৰতিবাদী জনতাই খিলঞ্জীয়া আৰক্ষীসকলৰ ওপৰত এই বহিৰাগতসকলে অতি বৰ্বৰভাৱে আক্ৰমণ চলাইছিলে তাৰ প্ৰতিবাদ জনাইছে আমাৰ প্ৰশাসনৰ লোকৰ ওপৰত আক্ৰমণ চলাইছিলে এই উচ্ছেদ অভিযান বন্ধ কৰিবলৈ প্ৰচেষ্টা কৰিছিল তাৰ প্ৰতিবাদ আজি খিলঞ্জীয়া ৰাইজ ৰাজপথলৈ ওলাইছে তেখেতসকলে আমাৰ পুলিচ প্ৰশাসনৰ ওপৰত বৰ্বৰভাৱে আক্ৰমণ কৰিলে আৰু তাৰ প্ৰতিবাদত আজি এই প্ৰতিবাদী কাৰ্যসূচী সোণাপুৰৰ পৰা মৌচুম বৈশ্যৰ সহযোগত অঞ্জন ডেকাৰ সৈতে বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টোৰতো পাব এই News18 এপ